নমস্কাৰ অন্তৰিক স্বাগতম জনাইছোঁ আপোনালোকসকলকে অসম কম্পিটিটিভ এক্সামৰ আন এটা নতুন ভিডিঅ' লয় আমি আলোচনা কৰি আছোঁ এছাম কম্বাইন এক্সাম গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্টসমূহৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ চ' আপোনালোকে যিসকলে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব চ' আমি সকলোবিলাক কুৱেশ্যন এনচাৰ এইখন গাইডবুকৰ পৰা আলোচনা কৰিছোঁ এইখন এখন পি ডি এফ গাইডবুক এছাম কম্বাইন একজাম গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্টসমূহৰ কাৰণে প্ৰস্তুত কৰা বিশেষকৈ ছাব্বিছ হাজাৰ যি ৰিকুৱাৰ্ডমেণ্ট প'ষ্ট আপোনালোকৰ ইতিমধ্যে প্ৰকাশ কৰা হৈছে সেই প'ষ্টসমূহৰ কাৰণে এইখন হৈছে পি ডি এফ গাইডবুক আটাইকেইটা ছাবজেক্টৰ আপোনালোকে মিনিমাম দহ হাজাৰ কুৱেশ্যন আনচাৰ অসমীয়াতে লাভ কৰিব ডাউনলোড লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰিব চ' পলম নগৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে তলৰ কোনবিলাকেই এটাৰ বাহিৰে কয়লাৰ প্ৰকাৰ চ' অপশ্যনসমূহৰ তিনিটা ইয়াৰ কয়লাৰ প্ৰকাৰ কোনটো কয়লাৰ প্ৰকাৰ নহয় চিনাক্ত কৰিব দিছে ইয়াৰ কাৰেক্ট এন্সাৰ হৈছে অপশ্যনখন চেল কয়লাৰ প্ৰকাৰ নহয় অৰ্থাৎ লিগনাইট ভিটুমিনাছ আৰু এনথ্ৰাইচ হৈছে কয়লাৰ প্ৰকাৰ নেক্সট কুৱেশ্যন দিয়া আছে তলৰ কোনটো অঞ্চলত আটাইতকৈ বেছি উত্তাপৰ তাৰতম্য ঘটে আগ্ৰা অঞ্চল দিল্লী আৰু চণ্ডীগড় মুম্বাই আৰু কংকন অঞ্চল উৰিষ্যাৰ উপকূল অঞ্চল ইয়াৰ কাৰেক্ট এন্সাৰ অপশ্যন গোম্বাই আৰু কংকন অঞ্চলত আটাইতকৈ বেছি উত্তাপৰ তাৰতম্য ঘটে নেক্সট কুৱেশ্যন দিয়া আছে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত মুঠ দ্বীপৰ সংখ্যা কিমান দুশ পঞ্চাছ দুশ একচল্লিছ দুশ ঊনত্ৰিছ দুশ ঊনৈছ শুদ্ধ উত্তৰ অপশ্যন শ আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত মুঠ দুশ ঊনৈছটা দ্বীপপুঞ্জ আছে নেক্সট কুৱেশ্যন লাক্ষাদ্বীপ দ্বীপপুঞ্জৰ উৎপত্তি স্থানকত আগ্নেয়গিৰিৰ পৰা প্ৰবালৰ পৰা বোকাৰ পৰা গেদহিলৰ পৰা শুদ্ধ উত্তৰ অপশ্যন শ প্ৰবালৰ পৰা লাক্ষাদ্বীপপুঞ্জৰ উৎপত্তি হৈছিল তাৰপিছৰ কুৱেশ্যন দিয়া আছে পশ্চিম খাট পৰ্বতৰ লানিটো হৈছে মাইকেল পাহাৰ অজন্তা পাহাৰ নীলগিৰি কাভামম পাহাৰ শুদ্ধ উত্তৰ অপশ্যন শ কাভামম পাহাৰ হৈছে পশ্চিম ভাৰত পৰ্বতৰ লানি তাৰ পিছৰ কুৱেশ্যন আছে ভাৰতবৰ্ষৰ গোটেই বিশ্বজুৰি পানী থকা নদীসমূহত পোৱা যায় পূবৰ অঞ্চল উত্তৰ অঞ্চল কৰম মণ্ডল উপকূল কেৰেলা উপকূল অৰ্থাৎ ভাৰতবৰ্ষৰ কোনটো অঞ্চলত গোটেই বছৰ জুৰি নদীসমূহত পানী থাকে ইয়াৰ কাৰেক্ট এন্সাৰ অপশ্যনখন উত্তৰ অঞ্চলৰ নদীসমূহত গোটেই বছৰ জুৰি পানী থকা দেখা যায় নেক্সট কুৱেশ্যন দিয়া আছে নিজম উপত্যকা কি কেৰেলাত অৱস্থিত বৰ্ষাৰণ্য কৰ্ণাটকত অৱস্থিত বৰ্ষাৰণ্য মহাৰাষ্ট্ৰত অৱস্থিত বৰ্ষাৰণ্য এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক নিজম উপত্যকা কেৰেলাত অৱস্থিত এখন বৰ্ষাৰণ্য তাৰপিছৰ কুৱেশ্যন দিয়া আছে তলৰ কোনখন ৰাজ্যৰ সত্তৰ শতাংশতকৈও অধিক জনসংখ্যা দৰিদ্ৰ সীমাৰেখাৰ তলত অসম বিহাৰ উৰিষ্যা মধ্য প্ৰদেশ ইয়াৰে শুদ্ধ উত্তৰ অপশ্যন ক উৰিষ্যাৰ সত্তৰ শতাংশতকৈও অধিক জনসংখ্যা দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰে তাৰপিছৰ কুৱেশ্যন আছে ভাৰতত ধান খেতিৰ বাবে প্ৰয়োজনীয় বৰষুণৰ পৰিমাণ কিমান দুশ চেণ্টিমিটাৰ এশ চেণ্টিমিটাৰ তিনিশ চেণ্টিমিটাৰ পঞ্চাছ চেণ্টিমিটাৰ ইয়াৰে শুদ্ধ উত্তৰ অপশ্যনশ এশ চেণ্টিমিটাৰ হৈছে ভাৰতত ধান খেতিৰ বাবে প্ৰয়োজনীয় বৰষুণৰ পৰিমাণ নেক্সট কুৱেশ্যন মাউণ্ট এভাৰেষ্ট কৰ্ট অৱস্থিত উত্তৰ প্ৰদেশ নেপাল ভূটান ছিকিম শুদ্ধ উত্তৰ অপশ্যন শ নেপালত মাউণ্ট এভাৰেষ্ট অৱস্থিত অসম চৰকাৰৰ ছাব্বিছ হাজাৰ চাৰিশ একচল্লিছটা কম্বাইন ৰিকুইটমেণ্ট এক্সামৰ কাৰণে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন কৰিব পাৰে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ কাৰণে ইয়াতে আপোনালোকে লাভ কৰিব ইংলিছ এছামিছ জেনেৰেল এৱাৰনেছৰ ভিতৰত জিঅগ্ৰাফী পলিটি ইকনমিক্স হিষ্ট্ৰী স্পৰ্টছ কালচাৰ গভমেণ্ট স্কীম কাৰন জি কেৰ লগতে বিভিন্ন ধৰণৰ ইম্প'ৰ্টেণ্ট কুৱেশ্যন এনচাৰ লগতে মেথমেটিক্সৰ আপোনালোকে যিখিনি বেচিক নলেজ হয় সেই নলেজখিনি এই গাইডবুকখনত লাভ কৰিব আগন্তক এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব লগতে এছাম গভমেণ্টৰ বিভিন্ন ৰিকুৱাইটমেণ্ট এক্সামৰ হৈ যোৱা পৰীক্ষাসমূহত ভালেখিনি কুৱেশ্যন এনচাৰ ইয়াৰে পৰা কমন পৰিছে গতিকে আগন্তক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব মাউণ্ট এভাৰেষ্ট হৈছে পৃথিৱীৰ উচ্চতম শৃংগ ইয়াৰ উচ্চতা হৈছে আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ নেক্সট কুৱেশ্যন আছে কাবেৰী নদীত উৎপত্তি হৈছিল পানেৰী পাহাৰৰ পৰা ব্ৰহ্মগিৰি পাহাৰৰ পৰা কাৰভাম পাহাৰৰ পৰা নীলামলাই পাহাৰৰ পৰা শুদ্ধ উত্তৰ অপশ্যন ক ব্ৰহ্মগিৰি পাহাৰৰ পৰা কাবেৰী নদীৰ উৎপত্তি হৈছিল নেক্সট কুৱেশ্যন দিয়া আছে চেন্নাইত অৱস্থিত ভাৰতৰ দীৰ্ঘতম সাগৰ তীৰৰ নাম কি মেৰিনা সাগৰ তীৰ এলিয়েটৰ সাগৰ তীৰ সোণালী সাগৰ তীৰ জুহু সাগৰ তীৰ শুদ্ধ উত্তৰ অপশ্যনখন মেৰিনা সাগৰ তীৰ নেক্সট কুৱেশ্যন দিয়া আছে ভাৰতৰ উত্তৰ পূব মৌচুমী বতাহৰ ফলত বৰষুণৰ বৰষুণ হয় গ্ৰীষ্মকালত শীতকালত শৰৎকালত বসন্ত কালত অৰ্থাৎ ভাৰতত উত্তৰ পূব মৌচুমী বতাহৰ কাৰণে কেতিয়া বৰষুণ হয় শুদ্ধ উত্তৰ অপশ্যন শীতকালত বৰষুণ হয় ভাৰতবৰ্ষত উত্তৰ পূব মৌচুমী বতাহৰ কাৰণে বৰষুণ হয় নেক্সট কুৱেশ্যন আছে তলৰ কোনটো ৰাষ্ট্ৰীয় ঘাইপথ আটাইতকৈ দীঘল শ্ৰীনগৰৰ পৰা কন্যাকুমাৰী আগ্ৰা মুম্বাই চেন্নাই থানে পুনে মচলীপট্টম ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন কওঁ শ্ৰীনগৰ কন্যাকুমাৰী ৰাষ্ট্ৰীয় সাহিত্যটো আটাইতকৈ দীঘল নেক্সট কুৱেশ্যন আছে ভাৰতৰ কোনখন ৰাজ্যক মছলাৰ বাগিচা বুলি কোৱা হয় কেৰেলা অসম কৰ্ণাটক হিমাচল প্ৰদেশ ইয়াত শুদ্ধ উত্তৰ অপশ্যন কওঁ কেৰেলাক ভাৰতৰ মছলাৰ বাগিচাৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যন আছে ভাৰত মহাসাগৰৰ সৰ্ববৃহৎ বৰদ্বীপ কোণ্ট শ্ৰীলংকা আন্দামান মাডাগাছকাৰ মৰিছাছ শুদ্ধ উত্তৰ অপশ্যন কওঁ মাদাকাছকাৰ হৈছে ভাৰত মহাসাগৰৰ সৰ্ববৃহৎ বডীপ নেক্সট কুৱেশ্যন দিয়া আছে তলৰ কোনখন ঠাইত কয়লাৰ সম্ভাৱনীয়তা আটাইতকৈ বেছি সুবৰ্ণ উপত্যকা সুৰমা উপত্যকা সোণ উপত্যকা মাহী উপত্যকা চ' ইয়াৰ শুদ্ধতৰ অপশ্যন গ'ল সোণ উপত্যকাত কয়লাৰ সম্ভাৱনতা আটাইতকৈ বেছি চ' আজিৰ ভিডিঅ'টো আমি এইখিনিতে কৰিছোঁ ভিডিঅ'সমূহ যদি চাই ভাল পাইছে নিশ্চয় লাইক কৰিব আপোনাৰ বন্ধুসকল লগত শ্বেয়াৰ কৰিব লগে আপোনালোকে পি ডি এফ গাইডবুকখন ডাউনলোড কৰিলে হ'ব পাৰিব ডাউনলোড লিংক ডেচন বক্সত দিয়া আছে ধন্যবাদ